ভাৰতীয় জনতা পাৰ্টীয়ে ইতিমধ্যে ঘোষণা কৰিছে ৰাজ্যৰ এঘাৰখনকৈ আসনৰ প্ৰাৰ্থীৰ নাম সমান্তৰালভাৱে কিন্তু এতিয়াও নিষ্প্ৰৱ হৈ আছে বিৰোধী ঐক্য মঞ্চ কিন্তু বিৰোধী ঐক্য মঞ্চই এতিয়ালৈকে কোনো এখন আসনৰ কো ক আচলতে কোনটো লোকসভা সমষ্টিত কোনে পাৰ্টীৰ কোন প্ৰাৰ্থী হ'ব সেয়া কিন্তু এতিয়ালৈকে তেওঁলোকে ঘোষণা কৰা নাই আজি যিহেতু দুটা দিন পাৰ হ'ল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী ঘোষণা কৰাৰ সমান্তৰালভাৱে এইবাৰ অধিক আগ্ৰাসী ৰূপত দেখা গৈছে ভাৰতীয় জনতা পাৰ্টীক আৰু তেওঁলোকে ইতিমধ্যে দুখনকৈ আসন লোকসভাত তেওঁলোকে বিশেষকৈ এৰি দিছে অগপলৈ আৰু এখন ইউ পি আসৰণ এৰিছে এই মুহূৰ্তত কিন্তু দেখা গৈছে যে যিসমূহ নিৰ্বাচনী প্ৰেক্ষাপট কিন্তু ভাৰতীয় জনতা পাৰ্টী ইতিমধ্যে এক প্ৰকাৰ অধিক আগ্ৰাসীৰ ওপৰত আৰু এই মুহূৰ্তত লখিমপুৰ লোকসভা আৰু ডিব্ৰুগড় লোকসভাত ইতিমধ্যে অসম জাতীয় পৰিষদৰ যিগৰাকী আচলতে সভাপতি আৰু বিৰোধী ঐক্য মঞ্চৰ যিগৰাকী সম্পাদক তেওঁ লুৰিণজ্যোতি গগৈ প্ৰসংগ ইতিমধ্যে উত্থাপন উত্থাপন হৈ আছে আৰু এই মুহূৰ্তত আমি যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ ভুৱন পেগু আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু লুৰিণজ্যোতি গগৈয়ে লখিমপুৰ লোকসভাত নিৰ্বাচন খেলিব এনেধৰণৰ এটা চৰ্চা চলিছে আৰু বিভিন্নজনে বিভিন্ন কথা কৈছে তেওঁ জাতীয়তাবাদী শিবিৰৰ পৰা আহিছে লখিমপুৰৰ পৰা ডিব্ৰুগড়ত যদি তেওঁ নিৰ্বাচন খেলে তেনেহ'লে কিন্তু এই তেওঁ কিছু আচলতে প্ৰভাৱ পেলাব পাৰে আপোনালোকৰ এইবাৰ ভাৰতীয় জনতা পাৰ্টী ইয়াত কেনেধৰণৰ নিৰ্বাচনী আপোনালোকে বা এই আপোনালোকৰ নিজৰ দিশটো আগুৱাই আগবঢ়াই নিছে আমি ভাৰতীয় জনতা পাৰ্টীয়ে গোটেই আমাৰ অলৰেডি বুথ পৰ্যায়ত গাঁও পৰ্যায়ত আমাৰ সকলো ধৰণৰ প্ৰস্তুতি বহুদিন ধৰি চলি আছে আৰু মই ভাবোঁ লুৰণজ্যোতিয়ে নহয় কংগ্ৰেছ তাৰমানে সেই মিয়াজৰো যাত্ৰা কৰা বিদটো বাংলাদেশী মূলৰ মিয়াজৰো যাত্ৰা কৰা বিদটোৱে যাকে নিজক নালাগে লুৰণজ্যোতি হওক গৌৰৱ গগৈ হওক ৰাহুল গান্ধীকেই হওক ইয়াত আমি বিপুল ভোটত জিকিম আৰু মই ভাবোঁ যে বাকী ইয়াত ইয়াত আপোনালোকে যদি চায় কোনো ষ্ট্ৰাকচাৰ নাই অসম জাতীয় পৰিষদেই হওক কংগ্ৰেছেই হওক এতিয়া চবেই নিৰাশ হৈ বহি আছে আৰু কংগ্ৰেছ যিখিনি সঁচা অৰ্থত অসমক ভাল পায় অসমক ভাল পায় ভাৰত ৰাষ্ট্ৰক ভাল পায় সনাতন ধৰ্মত বিশ্বাস কৰে আৰু অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থত যিসকলে কাম কাজ কৰিব বিচাৰে কংগ্ৰেছ ইতিমধ্যে এৰি মেলি চব বিজেপিত জইন কৰিছে সৌহি ন আমাৰ জোনাইত সেই চাৰিশ কংগ্ৰেছী মানুহে জইন কৰিছে এইকেইদিনো আৰু চিলাপথাৰতো আমাৰ জইন কৰিছে চ' সেইকাৰণে মই ভাবোঁ যে বহুত জেগাততো আপোনালোকে লক্ষ্য কৰিব এই কংগ্ৰেছৰ বুকুচাত উঠি লুৰি নে যদি আকৌ ইয়াত ইলেকশ্যন খেলে মই ভাবোঁ যে বহুত চেণ্টাৰত শূন্য হ'ব জিৰো মাৰিব আৰু যদিহে ডিব্ৰুগড় খেলে ডিব্ৰুগড় কিবা হবান্দহ কিবা পঢ়া পেলাব পাৰিব ক'ত পেলাব পাৰিব এখেতসকলেও গম পাইছেহে সেইকাৰণে পলাই ক'লৈ পলাওঁ হা এতিয়া কি হৈছে ফ্ৰম দা ফ্ৰাইং পেন টু দ্য ফায়াৰ উতলি থকা আপোনাৰ এই টাৱাটোত হে তাৰপৰা পলাবলৈ বিচাৰি আকৌ জুইতো জঁপিয়াইছে আকৌ লখিমপুৰ ডিব্ৰুগড়ৰ পৰা পলাব বিচাৰি আকৌ ক'লৈ জঁপিয়াইছে ডিব্ৰুগড়তকৈও আৰু শক্তিশালী জেগা এটাত আৰু যিজন আপোনাৰ প্ৰত্যেকটো অল ইণ্ডিয়া ছাৰ্ভেত প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ ছাৰ্ভেট পাৰ্টি ছাৰ্ভেত সকলোৰে ছাৰ্ভেট যিটো অসমৰ ভিতৰত এক নম্বৰ সমষ্টি আৰু এক নম্বৰ এতিয়া সাংসদ বুলি যি পৰিচিত আমাৰ প্ৰধান বৰুৱা ডাঙৰীয়া তেখেতৰ সমষ্টিত আহি কোনোবাই মৰিবলৈ সেইটো তেখেতে আৰু নিজৰ কেৰিয়াৰটো একেবাৰে শেষ কৰিবলৈ আহিছে যোনেই হওক যদি ইয়াক খেলে এক প্ৰকাৰ শেষ হ'ব নাই নাই শূন্য যদি চেণ্টাৰবোৰত মাৰে তাৰপিছত কি ইজ্জত থাকিব বহু চেণ্টাৰটো মইতো বেলেগ সমষ্টিকেইটাৰ আপোনালোকে ৰিপৰ্ট লৈ লওঁ মোৰ সমষ্টিটো মই কৈ দিছোঁ আপোনাক গেৰাণ্টি দিছোঁ বহু চেণ্টাৰত শূন্য মাৰিব শূন্য আৰু শূন্য যদি মাৰে যি ভোট কেন্দ্ৰবোৰত শূন্য শূন্য পোৱা মানুহটোৱে আৰু তাৰ কিবা ভৱিষ্যতটো তাৰমানে কি পঞ্চায়তো জিকাৰ পাছলৈ পঞ্চায়ত খেলিব যাব লাগিব অসমৰ গোটেইকেইখন লোকসভা আসন এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ ভিতৰত যদি দখল কৰিব মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে চাৰে এঘাৰ আৰু এতিয়া আমাৰ চান্সবোৰ বাঢ়ি গৈ আছে বাৰলৈকে চাঞ্চবোৰ বাঢ়ি গৈ আছে আৰু মই ভাবোঁ সঁচা অৰ্থত তাৰমানে খিলঞ্জীয়া অসমীয়া মানুহে ভূমিপুত্ৰই বসবাস কৰা প্ৰত্যেকটো জেগা ভাৰতীয় জনতা পাৰ্টীয়ে আপোনাৰ ৰাইজৰ সমৰ্থনটো পাব হয় আছিল ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ মুখপাত্ৰ বিধায়ক জ্যেষ্ঠ বিধায়ক ভুৱন্তগাঁৱ আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে বিৰোধীৰ যি বিৰোধীৰ যি আচলতে তেওঁলোকৰ বিভিন্ন চেণ্টাৰ আচলতে ভোটকেন্দ্ৰসমূহত তেওঁলোকৰ শূন্য আচলতে তেওঁলোকে আচলতে বিশেষভাৱে কোনো ধৰণৰ ভোট তেওঁলোকে লাভ নকৰে সমান্তৰালভাৱে ভাৰতীয় জনতা পাৰ্টীৰ যিগৰাকী লখিমপুৰ লোকসভাৰ সাংসদ যিহেতু প্ৰাৰ্থী বৰ্তমান প্ৰাৰ্থী যিটো ঘোষণা হৈছে প্ৰদান বৰুৱা আছে আমি তেখেতৰ পৰাও কিছু জানিব চেষ্টা কৰিম যদিহে লুৰিণজ্যোতি গগৈয়ে ইয়াতে নিৰ্বাচন খেলে তেওঁ আচলতে সেই প্ৰতিদ্বন্দ্বিতাক কি ধৰণেৰে তেওঁ আগুৱাই নিব আমাৰ দলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকল মণ্ডল জিলা আৰু বিধায়কসকল আমি খুব ভাল কৰ্ডিনেশ্যন কৰিবৰ কাৰণে এইকেইদিন চেষ্টা কৰি থকা হৈছে আৰু এনেইতো ভাল আছে তথাপিতো তৃণমূল পৰ্যায়ৰ আমাৰ কমিটিবিলাক বহুত ডাঙৰ ডাঙৰ গতিকে প্ৰত্যেককে লগত লৈ কাম কৰাৰ কাৰণে আমি এইকেইদিন চেষ্টাখিনি চলাইছোঁ আৰু এই নিৰ্বাচনটো আজিৰ দিনটোত আমাৰ দলৰ কৰ্মীসকল খুব উৎসাহিত হৈ আছে তেওঁলোকে যুঁজোঁ যুঁজকেই আছে আৰু তো সেইকাৰণে আমি বৰ বেছি চিন্তিত হৈ থকা নাই গতিকে নিৰ্বাচনটো খুব ভাল ধৰণে হ'ব চৰ্চা চৰ্চা চাওক বিৰোধী প্ৰতিদ্বন্দ্বী কোন হয় সেইটো আমাৰ কনচাৰ্ণ নহয় কিন্তু আমাৰ কনচাৰ্ণটো হৈছে যে আমাৰ দলটো আমি কেনেকুৱা ধৰণকে প্ৰস্তুত কাৰণ আমাৰ সকলো কৰ্মকৰ্তাক কেনেধৰণে আমি মানে মানে উৎসাহিত কৰিব পাৰোঁ মানে মানে মটিভেশ্যন কৰিব পাৰোঁ সেইটোহে আমাৰ কনচাৰ্ণ মই ভোটাৰৰ কথাটো মই নকওঁ যোৱাবাৰতো আমি ছিক্সটি নাইন পাৰ্চেণ্ট ট'টেল কাষ্টিং ভোটৰ পাইছিলোঁ আৰু এইবাৰতো আমাৰ ৰাষ্ট্ৰীয় নেতৃত্বই আমাক কৈছে যে টেন পাৰ্চেণ্ট আৰু বঢ়াব লাগে আৰু আপোনালোকেও ছাৰ্ভে টাৰ্ভে দি আছে তো ছাৰ্ভেবিলাক আপোনালোকে দিছে আমিতো দিয়া নাই তো আপোনালোকেতো আমাক আমি ভবাতকৈ বেছিকৈ দি দিছে সেইটোৱেই আমাৰ চিন্তাৰ বিষয় হৈছে আমাৰতো দলৰ কৰ্মকৰ্তাসকল একদম ইলেকশ্যন মানে কিমান সোনকালে আহে সেইটো কাৰণে অপেক্ষা কৰি আছে গতিকে আমি বেলেগ কোনো কথা নাই আৰু বিৰোধীৰ এক হয় দুই হয় কি হয় হৈ থাকিব সেইটোতো আমি খেলিবই লাগিব ইলেকশ্যন গতিকে আমি সেইটোত বেলেগ ধৰণে ভবা নাই কোন কেণ্ডিডেট হ'ব নহ'ব আমাৰ আনৰ দলৰ প্ৰতি আমাৰ তেনেকুৱা চিন্তা একো নাই